ছাত্ৰ ছাত্ৰীসকল, আগৰ ক্লাছত আমি চুটি গল্পৰ বিষয়ে কিছু থূলমূল আভাস তোমালোকক দিলোঁ। চুটি গল্প কাক বোলে, চুটি গল্পৰ উপাদান, লক্ষণ ইত্যাদিৰ লগতে তোমালোকৰ পাঠ্যপুথিৰ অন্তৰ্ভুক্ত যিটো আমি গল্প আলোচনা কৰিবলৈ লৈছোঁ, সেই গল্পটোৰ গল্পকাৰ শিলভদ্ৰৰ বিষয়ে তোমালোকক থূলমূলকৈ কিছু আভাস দিলোঁ। আশা কৰিছোঁ তোমালোকে বুজি পাইছা। আজি আমি তোমালোকৰ পাঠ্যপুথিৰ অন্তৰ্ভুক্ত পৃষ্ঠা নম্বৰ 79, পাঠ নম্বৰ 9, ভয় নামৰ গল্পটো কিছু অংশ আলোচনা কৰিবলৈ ওলাইছোঁ। আশা কৰোঁ তোমালোকে গল্পটো সকলোৱে পঢ়িছা, যদিও কোনোবাই পঢ়া নাই এতিয়ালৈকে, গল্পটো শুদ্ধ ৰূপত পঢ়িবলৈ চেষ্টা কৰিবা। অসমীয়া বিষয়টো যিহেতু এটা সাহিত্যৰ বিষয়, গতিকে সাহিত্যৰ বিভিন্ন অংগসমূহৰ লগত তোমালোকৰ ইয়াত পৰিচয় হয়। অসমীয়া মাতৃভাষা যিহেতু আমাৰ, গতিকে নিজৰ ভাষাত লিখা বিভিন্ন ধৰণৰ লিখনি হওক, কবিতা হওক, গল্প হওক, এইসমূহ তোমালোকে শুদ্ধ ৰূপত পঢ়িব পৰা হ'ব লাগে। সেয়েহে মই আশা কৰিছোঁ তোমালোকৰ পাঠত থকা যিবিলাক লেচন আছে, সেইবিলাক তোমালোকে ঘৰতে শুদ্ধ ৰূপত অসমীয়া উচ্চাৰণেৰে পঢ়িবলৈ চেষ্টা কৰিবা। এতিয়া আহোঁ ভয় গল্পটোৰ মাজলৈ। গল্পকাৰ শিলভদ্ৰৰ এই ভয় গল্পটোৰ প্ৰধান চৰিত্ৰটো হৈছে ৰবীন। আৰু ৰবীনৰ মনৰ মাজত অনবৰতে এটা ভয়ভাৱে ভুমুকি মাৰি থাকে। যিকোনো প্ৰকাৰে চেষ্টা কৰিও ৰবীনে তেওঁৰ মনৰ মাজত থকা এই ভয়টোক আঁতৰাব নোৱাৰে। এনেধৰণে গল্পৰ আৰম্ভণি কৰি গল্পটোৰ কাহিনী লেখকে আগবঢ়াই লৈ গৈ আছে, যাৰ কাৰণে তেওঁৰ পৰিবাৰ ৰমলাৰ মাজতো, ৰমলাৰ লগতো কিছু কথাত তৰ্ক বিতৰ্ক হয়। ৰবীনে বেছিকৈ চিন্তা কৰে নিজৰ পৰিয়ালৰ কাৰণে, কিন্তু ৰমলা এনে এগৰাকী মহিলা যিগৰাকীয়ে নেকি সাধাৰণভাৱে জীৱনটো পাৰ কৰিবলৈ ইচ্ছা কৰে, য'ত নেকি তেওঁ ৰবীনৰ ধৰণেৰে কথাবিলাক চিন্তা নকৰে। যি কি নহওক, অনবৰতে ভয় এটাই ৰবীনৰ মনত ক্ৰিয়া কৰি থকাৰ কাৰণে ৰবীনে কোনো কাম শান্তিৰে কৰিব নোৱাৰে। কিন্তু গল্পটোৰ শেষৰ ফাললৈ গল্পৰ নায়ক হিচাপে ৰবীনক প্ৰতিষ্ঠিত কৰি গল্পকাৰজনে ৰবীনৰ সাহসিকতাৰ প্ৰমাণ দিছে। গল্পটো আমি পঢ়ি গ'লে গম পাম, লেখকে খুব সহজ সৰল ভাষাত লিখিছে সকলোৱে পঢ়ি বুজি পাব পৰাকৈ। এতিয়া গল্পটোৰ আৰম্ভণিলৈ যোৱাৰ আগতে, প্ৰাক মুহূৰ্তত, গল্প সম্বন্ধে তোমালোকক পাঠ্যপুথিত কিখিনি কথা কৈছে, যিখিনি মই তোমালোকক যোৱা ক্লাছত কৈছোৱেই, সেই কথাখিনি মই অকণমান পঢ়ি দিবলৈ লৈছোঁ, মন দি শুনিবা। সাহিত্যৰ বিভিন্ন শাখাৰ ভিতৰত চুটি গল্প অন্যতম। মই ইতিমধ্যে তোমালোকক কৈছোঁ যে যিকোনো সাহিত্যৰ বিভিন্ন শাখা, শাখা বুলি কোৱাৰ লগে লগে উপন্যাস, কবিতা, প্ৰবন্ধ, ৰস ৰচনা, বিভিন্ন ধৰণৰ এই শাখাসমূহৰ ভিতৰত চুটি গল্পও এটা অন্যতম তথা জনপ্ৰিয় শাখা। চুটি গল্পত একোটা কাহিনী থাকে আৰু সেই কাহিনীসমূহৰ এটা কেন্দ্ৰীয় ভাৱ থাকে, অৰ্থাৎ চুটি গল্পত একোটা কেন্দ্ৰীয় ভাৱভিত্তিক কাহিনী থাকে। মানুহৰ অভিজ্ঞতা আৰু আবেগৰ বিভিন্ন মুহূৰ্তবোৰেই এনে কাহিনীৰ উপজীৱ্য, আৰু ব্যক্তিয়ে লাভ কৰা তেওঁৰ জীৱনৰ বিভিন্ন অভিজ্ঞতাসমূহৰ লগতে প্ৰেম, ঘৃণা, ভয়, আশা, আকাংক্ষা, মৰম, চেনেহ ইত্যাদি আবেগবিলাক, যিবিলাক চিৰন্তন আবেগ আমাৰ, সেইবিলাকৰ বিভিন্ন মুহূৰ্ত মানুহৰ জীৱনত আহি থাকে, আৰু সেইসমূহক লৈয়ে গল্পকাৰে গল্পৰ কাহিনী আগবঢ়াই লৈ যায়।
উল্লেখযোগ্য যে কম পৰিসৰতে প্ৰকাশ কৰিব লগা হোৱা বাবে ইয়াক চুটি গল্প বোলা হয়। আমি নামটো দেখিলে গম পাওঁ চুটি গল্প অৰ্থাৎ এটা কাহিনী খুব কম পৰিসৰত প্ৰকাশ কৰিব লগা হোৱাৰ কাৰণে ইয়াক চুটি গল্প বুলি কোৱা হয়। আৰু সেইকাৰণে এটা কথা মই ক'ব লাগিব যে চুটি গল্প লিখাটো সহজ নহয়। চুটি গল্প এটা পঢ়িবলৈ যেনেকৈ সহজ, একেটা বহাতে শেষ কৰিবলৈ যেনেকৈ এটা গল্প সহজ, ঠিক তেনেকুৱা ধৰণেৰে গল্পটো লিখোঁতে সিমানেই এজন গল্পকাৰৰ কষ্ট হয়। কাৰণ সকলোবিলাক বৈশিষ্ট্য সামৰি সফল এটা গল্প লিখি উলিয়াব পৰাটো গল্পকাৰৰ এটা কলা। ইয়াৰ উপস্থাপন বৈচিত্ৰ্যময় আৰু সমাপ্তি ইংগিতপূৰ্ণ হয়। উপস্থাপন বৈচিত্ৰ্যময় হয়, তাত কৌতূহলতা থাকে, আৰম্ভণি আকস্মিক থাকে, কাহিনীটোৱে এটা বৈচিত্ৰতা লাভ কৰে আৰু লগতে তাৰ শেষৰ অংশটো শেষ হৈও যেন শেষ হোৱা নাই, কিবা এটা যেন ইংগিত লেখকে দিবলৈ লৈছে, তেনেকুৱা ধৰণৰ ভাৱ গল্পৰ মাজত থাকে। বিশিষ্ট গল্পকাৰ শিলভদ্ৰৰ অনুপম সৃষ্টি ভয়ৰ মাজত মানৱীয় সম্পৰ্কৰ সংঘাত, সাম্প্ৰদায়িক সম্প্ৰীতিৰ আৱশ্যকতা আৰু পৰিস্থিতি অনুসৰি ভয় শংকা আঁতৰাই আগবাঢ়ি যোৱাৰ ইংগিত স্পষ্টভাৱে দেখা যায়। বিশিষ্ট গল্পকাৰ শিলভদ্ৰৰ এই অনুপম সৃষ্টি ভয় গল্পটিৰ মাজত মানৱীয় সম্পৰ্কৰ সংঘাত দেখা যায়। মানুহৰ এখন সমাজত বিভিন্ন ধৰণৰ, বিভিন্ন সম্প্ৰদায়ৰ, বিভিন্ন ধৰ্মাৱলম্বী, বিভিন্ন শ্ৰেণীৰ লোকে বাস কৰে। সেই লোকসকলৰ সম্পৰ্কৰ মাজত কোনোবাখিনিত সংঘাত দেখা গৈছে, গল্পটো পঢ়ি গ'লে আমি গম পাই থাকিম। সাম্প্ৰদায়িক সম্প্ৰীতিৰ আৱশ্যকতা, শেষত ৰবিনে কেনেকুৱা ধৰণেৰে সাম্প্ৰদায়িক সম্প্ৰীতিৰ আৱশ্যকতা প্ৰতিপন্ন কৰিছে, আৰু যিকোনো পৰিস্থিতিত ব্যক্তিয়ে মনৰ মাজত থকা ভয় শংকা আঁতৰাই আগবাঢ়ি যাবৰ কাৰণে এটা ইংগিত গল্পকাৰে গল্পটোৰ মাজত স্পষ্টৰূপে প্ৰকাশ কৰি দেখুৱাইছে। গতিকে প্ৰধান চৰিত্ৰ ৰবিনক কেন্দ্ৰ কৰি গল্পটোৰ কাহিনী আগবাঢ়িছে। এতিয়া আমি প্ৰথম অংশখিনিলৈ যাবলৈ ওলাইছোঁ। চোৱা, গল্পৰ আৰম্ভণি যিহেতু আকস্মিক এটা চুটি গল্পৰ প্ৰধান বৈশিষ্ট্য, আৰম্ভণিতে কৈছে আকস্মিকভাৱে আৰম্ভ কৰিছে ৰবীন নামৰ চৰিত্ৰটোৰ জীৱনৰ এটা দিশ প্ৰতিফলন হৈছে এটা ফাল। আৰম্ভণি চোৱা, খাইছে বৈছে দৰকাৰ হ'লে মাজে মাজে হাঁহিছেও, কিন্তু ৰবীনৰ মনৰ আওহতীয়া ঠাইৰ পৰা ভয় এটাই শান্তপৰ্ণে ভুমুকি মাৰি থাকে। কোনো ৰকমে এই ভয়ক গুচাব নোৱাৰি। আৰম্ভণি আকস্মিকভাৱে কৰি ৰবীন নামৰ চৰিত্ৰটোৰ কথা কৈছে যে ৰবীনে খাইছে বৈছে আৰু দৰকাৰ হ'লে মাজে মাজে হাঁহিছেও। মানুহে দৈনন্দিন জীৱনত যেনেকুৱা ধৰণেৰে জীৱনটো পাৰ কৰে, ঠিক তেনেকুৱা ধৰণে খোৱা বোৱা কৰি দৰকাৰ হ'লে মাজে মাজে হাঁহিছেও, কিন্তু তাৰ মাজতে ৰবীন নামৰ চৰিত্ৰটোৰ মনৰ আওহতীয়া ঠাইৰ পৰা, এটুকুৰা ঠাইৰ পৰা ভয় এটাই শান্তপণে ভুমুকি মাৰি থাকে। মনৰ মাজৰ কোনোবাখিনি ঠাইত ৰবীনে কোনোবা সময়ত ভয়টো অনুভৱ কৰে। অনবৰতে থাকেই ভয়টো, কিন্তু কোনোবা এটা সময়ত বেছিকৈ তেওঁ মনত ভয় লাগে আৰু যিমান চেষ্টা কৰিলেও কোনো ৰকমে এই ভয়ক তেওঁ গুচাব নোৱাৰে। ফুৰা চকা সকলো সময়তে এই ভয়ে ৰবীনৰ লগ নেৰে। ক'ৰবাত যদি তেওঁ ফুৰিবলৈ যায় বা ফুৰিবলৈ নগ'লেও সকলো সময়তে ৰবীনৰ মনৰ পৰা এই ভয়টোৱে কেতিয়াও লগ এৰা নাই, লগ নেৰে। চেষ্টা কৰিলেও ৰবীনে মনৰ পৰা ভয়টো আঁতৰাব নোৱাৰে। পৰিবাৰক লৈ ফুৰিবলৈ ওলালেই তৰ্কাতৰ্কি লাগি যায়। নকওঁ নকওঁ বুলি চেষ্টা কৰি থাকিও তেওঁ মনে মনে থাকিব নোৱাৰে। ফুৰা চকা কৰিবলৈ গ'লেও পৰিবাৰক লৈ তেওঁৰ মনত ভয়টো থকাৰ কাৰণে তৰ্কাতৰ্কি সৃষ্টি হয়। এনেকুৱা কিছুমান কথা থাকে যিখিনি কথা তেওঁ নক'লে ভাল, তৰ্কাতৰ্কি সৃষ্টি নহয়, কিন্তু তেওঁ মনত অনবৰতে ভয় এটাই ক্ৰিয়া কৰি থকাৰ কাৰণে নকওঁ নকওঁ বুলি চেষ্টা কৰি থাকিও তেওঁ
মনে মনে থাকিব নোৱাৰি এনেকুৱা কিছুমান কথা কৈ দিয়ে যাৰ কাৰণে ফুৰিবলৈ গ'লেও তেওঁ পৰিবাৰৰ লগত পত্নীৰ লগত তৰ্কাতৰ্কি হয়। আৰু সেই ভয়টোৰ কাৰণে তেওঁৰ মনৰ মাজত কেতিয়াও সুখী হ'ব পৰা নাই। এনেকুৱা ধৰণৰ আভাস এটা দিছে যে ফুৰিবলৈ যাওঁতে কেনেকুৱা ধৰণৰ কথাত ৰবীনৰ লগত পৰিবাৰৰ তৰ্কাতৰ্কি হয়। মন দিয়া, হেৰা, বাটৰ মাজেৰেনো কিয় খোজকাঢ়িব লাগিছে? কাষেৰে গ'লে কিবা মান যায় নেকি? পৰিবাৰ ৰমলা বিৰক্ত হৈ উঠে। আৰু কিমাননো কাষলৈ যাব লাগে? নৰ্দমালৈ নামি গ'লেহে হ'ব? দুয়োজনে দুয়োজনৰ ওপৰত বিৰক্ত হৈ উঠে। ৰবীন মনে মনে থাকে, ইমান গাড়ী মটৰ, সাৱধানে যাবলৈ কোৱাটো কি বেয়া কথা? দেখিলানে কেনেকুৱা ধৰণৰ তৰ্কাতৰ্কি হয়। ৰবীনে মনতে ভয় লাগি থাকে কাৰণে পত্নীক কৈছে ফুৰিবলৈ যাওঁতে যে হেৰা, বাটৰ মাজতনো কিয় খোজকাঢ়ি যাব লাগে? অকণমান কাষে কাষে যোৱা, কাষেৰে যদি তুমি যোৱা তোমাৰ মান সন্মান হানি হ'ব নেকি? পত্নীক সুধিছে। আৰু ফুৰিবলৈ যাওঁতে মনত আনন্দ ভাৱ এটা লাগে, ফূৰ্তি লাগে মানুহৰ। আৰু তেনেকুৱা কথাটো ৰবীনে কৈ দিয়াৰ লগে লগে ৰবীনৰ পৰিবাৰৰ নাম ৰমলা, আৰু ৰমলা বিৰক্ত হৈ উঠে, অশান্তি পায়। কাৰণ ৰমলাই জানে যে ময়ো ডাঙৰ, মই গতিকে জানো কেনেকৈ ক'ত কেনেকৈ যাব লাগে। সেইকাৰণে ৰমলাই বিৰক্ত হৈ উঠে, আমনি পায়, আৰু লগে লগে ৰবীনক উত্তৰ কি বুলি দিয়ে, আৰু কিমাননো কাষলৈ যাব লাগে? যে মইনো আৰু কিমান কাষলৈ যাম, মাজলৈতো মই যোৱা নাই, নৰ্দমালৈ নামি গ'লেহে হ'ব, ফুটপাথৰ কাষত থকা খালটোলৈ গ'লেহে হ'ব মই, সেই কথাটোকে ৰবীনক কৈছে। তাৰমানে ৰবীনৰ মনত যে অনবৰতে ভয় লাগি থাকে, সেই ভয়টোৰ কাৰণেহে তেওঁ ৰমলা হয়তো বাটৰ কাষেৰে গ'লেও তেওঁ মাজলৈ যোৱাৰ নিচিনা এটা অনুভৱ কৰে বা দেখে। সেইটো কাৰণে মনৰ মাজত থকা ভয়টোৰ কাৰণে এনেকুৱা নক'বলগীয়া কিছুমান কথা কৈ দিয়ে, যাৰ কাৰণে নেকি ৰমলাৰ লগত ৰবীনে ফুৰিবলৈ যোৱাৰ সময়তো তেওঁলোকৰ মাজত তৰ্কাতৰ্কি হয়। দুয়োজনে দুয়োজনৰ ওপৰত বিৰক্ত হৈ উঠে, আমনি পায়, ইজনৰ কথাও সিজনে শুনিবলৈ ইচ্ছা নকৰে, দুয়োজনে আমনি পায়। আৰু ৰবীনে অৱশেষত মনে মনে থাকে, মনতে ভাবে যে ইমান গাড়ী মটৰ ৰাস্তাটোত সাৱধানে যাবলৈ কোৱাটোনো কি বেয়া কথা? ৰবীনে মনৰ মাজতে সেই কথাটো তেনেকৈ ভাবে, কিন্তু একো নকৈ মনে মনে থাকে। আচলতে কিনো সাৱধান হ'ব পাৰি? সিদিনা চাহ দোকানত ট্ৰাক এখন সোমাই দুজন মানুহ মাৰিলে, বিপদ কেতিয়া কেনেকৈ আহে কোনে ক'ব পাৰে? সত্যখুৰাৰ ল'ৰাজন ফুটবল খেলি থাকোঁতে ঢুকাল, ধুনীয়া মৰম লগা ল'ৰাজন, পঢ়াটো ভাল, এইবাৰ পি ইউ পৰীক্ষা দিলেহেঁতেন। আচলতে কথাটো কি যে কিনো সাৱধান হ'ব পাৰি? কেতিয়াবা আমি সাৱধান হৈ থাকিলে সাৱধানেই মৰণ নাই বুলি কোৱা হয়, কথাটো মিছা নহয়, কিন্তু মানুহৰ জন্ম মৃত্যু এই চিৰন্তন প্ৰক্ৰিয়াবিলাক সাৱধান হ'লেও ব্যক্তিৰ জীৱনত যি মুহূৰ্তত আহিবলগীয়া থাকে সেই মুহূৰ্তত আহিবই। সেই কথাটোকে ইয়াত ৰবীনে মনতে ভাবিছে আৰু ইয়াত উল্লেখ কৰিছে যে আচলতে কিনো সাৱধান হ'ব পাৰি, সাৱধান হৈ থকাটোনো কি কথা? সিদিনাখন কি হ'ল যে চাহ দোকানত ট্ৰাক এখন সোমাই দুজন মানুহ মাৰিলে, তেওঁলোকে চাহ খাই আছিলে, হয়তো চাহৰ দোকানখনত নতুবা চাহৰ দোকানত কাম কৰা মানুহ, ইয়াত উল্লেখ কৰা নাই যদিও, যে হঠাতে ট্ৰাক এখন সোমাই আহি চাহ দোকানৰ দুজন মানুহক মাৰিলে। বিপদ কেতিয়া কেনেকৈ আহে কোনে ক'ব পাৰে? বিপদ কেতিয়াও আগজাননী দিন আহে, আৰু যেতিয়াই বিপদ আহে সেই বিপদত কিন্তু মানুহে সদায় ধৈৰ্যৰে আগবাঢ়িব লাগে, অস্থিৰ হ'ব নালাগে। বিপদ কেতিয়া কেনেকৈ আহে কোনে ক'ব পাৰে? সত্যখুৰাৰ ল'ৰাজন ফুটবল খেলি থাকোঁতে ঢুকাল। এতিয়া ৰবীনৰ সম্পৰ্কীয় খুৰাক, সেই খুৰাকজনৰ ল'ৰাটোৱে ফুটবল খেলি থাকোঁতে ঢুকাই থাকিলে, গতিকে আমিনো সাৱধান কেনেকৈ হ'ব পাৰোঁ? সেই ল'ৰাজন ধুনীয়া মৰম লগা এজন ল'ৰা, পঢ়া শুনাটো ভাল আছিল, একোৱেতো কৰা নাছিল অসাৱধানতাৰে, কিন্তু বিপদ কেতিয়া মানুহৰ জীৱনলৈ আহে সেইটো কোনেও ক'ব নোৱাৰে। কিন্তু সেই কথাটোকে লৈ অনবৰতে মনৰ মাজত ভয় কঢ়িয়াই ফুৰাটোৱে মানুহক অশান্তিৰ সৃষ্টি কৰে। আৰু সেই ধুনীয়া মৰম লগা সত্যখুৰাৰ ল'ৰাজনে পি ইউ মানে ইউনিভাৰ্চিটিত এণ্ট্ৰি কৰাৰ আগত, প্ৰৱেশ কৰাৰ আগত যি পৰীক্ষা দিয়া হয় তাকে পি ইউ পৰীক্ষা বুলি কোৱা হয়। পঢ়া শুনাত ভাল পি ইউ পৰীক্ষা দিব লগা ল'ৰাজন, ধুনীয়া মৰম লগা ল'ৰাজন ফুটবল খেলি থাকোঁতেই ঢুকাল। আচলতে
সাৱধান হ'লেও বিপদ কেতিয়া কেনেকৈ মানুহৰ মাজলৈ আহে সেই কথাটো ক'ব নোৱাৰি। কিছুদিনৰ পৰা পুনাহঁতেও ক্ৰিকেট খেলাত ধৰিছে, কাঠৰ বল নহ'লেই নহয়, লাগিলে ৰক্ষা আছেনে, হাক দিলে কোনে শুনে, ৰমলাই জকজকাই উঠে। নেখেলিনো কি কৰিব, থমথমকৈ ঘৰত বহি থাকিব নেকি, ৰমলাই কয়। ইমান ভয়াতুৰ মানুহ মই জনমত দেখা নাই। ৰবীনৰ মনৰ মাজত ক্ৰিয়া কৰি থকা ভয়টোৱে তেওঁৰ সন্তানে ক্ৰিকেট খেলোঁতেও আকৌ তাকে ভাবি তেওঁ ভয় খাইছে। কিছুদিনৰ পৰা কি হৈছে, ৰবীনৰ ল'ৰা ছোৱালীকেইটায়ো ক্ৰিকেট খেলিবলৈ আৰম্ভ কৰিছে আৰু সিহঁতক কাঠৰ বল লাগে। কাঠৰ বল নহ'লেই নহয়, ক্ৰিকেট খেলিব যিহেতু ভাল বল এটা লাগিবই, লাগিলে ৰক্ষা আছেনে, যদি সিহঁতক লগা হৈছে ক্ৰিকেটৰ বলটো, ল'ৰা ছোৱালীক লাগ বুলি ক'লে বস্তু লাগেই, তাতে খেলৰ সামগ্ৰী দৰকাৰ হ'বই, লাগ বুলিলে লাগিবই, আৰু হাক দিলে কোনে শুনে। ৰবীনে মনতে ভাবিছে মই যেনিবা হাক দিওঁৱেই ভয়তে, কিন্তু কথাষাৰ কোনে শুনিব, তেওঁৰ পত্নী ৰমলাই জকজকাই উঠে যে নেখেলিনো কি কৰিব। ল'ৰা ছোৱালীকেইটা সিহঁতে ক্ৰিকেট খেলিবলৈ আৰম্ভ কৰিছে, ৰবীনৰ মনত ক্ৰিয়া কৰি থকা ভয়টোৰ কাৰণে, কাঠৰ বলটোৱে খেলিবলগীয়া হোৱাৰ কাৰণে ৰবীনে মনতে ভয় কৰিছে। সেইকাৰণে ৰমলাক ক'লেও ৰমলাই কেতিয়াও নুশুনে তেওঁৰ কথাটো, আৰু ৰমলাই জকজকাই উঠিছে কি বুলি, যে নেখেলিনো সিহঁতে কি কৰিব, থমথমকৈ ঘৰত বহি থাকিব নেকি, সৰু ল'ৰা ছোৱালী খেলা ধূলা কৰিব লাগে, গতিকে সিহঁতেও খেলা ধূলা কৰিব, নেখেলি আৰু সিহঁতে ঘৰতে এনেই বহি থাকিবনে। ৰমলাই ৰবীনক কয় ইমান ভয়াতুৰ মানুহ মই জনমত দেখা নাই। ইমানেই ৰবীন ভয়াতুৰ যে ৰমলাই শেষত এনেকৈ কয়গৈ যে ইমান ভয়াতুৰ মানুহ মই এইটো জনমত আপোনাকহে দেখিছোঁ, আৰু ভয়াতুৰ মানুহ মই কাকো দেখা নাই, ইমান ভয় কাঠৰ বলটোলৈও আনকি ভয় কৰে। অফিচত কাম কৰি থাকিও হঠাতে ৰবীনৰ বুকুখন ধৰফৰাই উঠে, মনৰ মাজত সন্তৰ্পণে ক্ৰিয়া কৰি থকা ভয়টোৰ কাৰণে। অফিচত যেতিয়া ৰবীন কাম কৰি থাকে, কাম কৰি থাকোঁতেও তেওঁৰ বুকুখন ভয়তে ধৰফৰাই উঠে। তেওঁৰ মনলৈ ভাব আহে, পুনাহঁতৰ স্কুলৰ সন্মুখৰ সৰু বাটটোত লানি নিছিগা গাড়ীৰ সোঁত, পুনা যদি অন্যমনস্ক হৈ পৰে, স্কুলৰ পৰা ওলাই আহোঁতে যদি আপোন পাহৰা হৈ যায়। পুনাৰ স্কুল বন্ধ থাকিলে ৰবীনে মনে মনে ভাল পায়। ৰমলা অৱশ্যে বিৰক্ত হয়, দিনটো ঘৰত গণ্ডগোল কৰি থাকিব। ৰবীনৰ মনত ক্ৰিয়া কৰি থকা ভয়টোৰ কাৰণে ৰবীনে অফিচত কাম কৰি থাকিও শান্তি নাপায়। মাজতে আকৌ ল'ৰাৰ স্কুলৰ কথা তেওঁ মনলৈ আহে, বুকুখন ধৰফৰাই উঠে। তেওঁ কি বুলি ভাবে, যে পুনাহঁতৰ স্কুলৰ সন্মুখৰ সৰু বাটটোত অনবৰতে গাড়ী ভিৰ লাগি থাকে, লানি নিচিগা সোঁত অনবৰতে সৰু বাটটোৰে অহা যোৱা কৰি থকা গাড়ী অসংখ্য ধৰণৰ, আৰু অহা যোৱা কৰোঁতে যদি তেওঁৰ ল'ৰাটো অন্যমনস্ক হৈ পৰে কি হ'ব, গাড়ীৰ কথা যদি নেচায় আগফালে পিছফালে তেতিয়াহ'লে কি হ'ব, মনলৈ ভাব আহে। স্কুলৰ পৰা ওলাই আহোঁতে যদি আপোন পাহৰা হৈ যায়, নিজৰ মাজতে বা লগৰ ল'ৰা ছোৱালীৰ মাজত যদি ব্যস্ত হৈ তেওঁৰ পোনাটোৱে যদি ভালদৰে ৰাস্তাটো পাৰ হৈ নাহে, অসংখ্য গাড়ী মটৰ আহি থকা ৰাস্তাটোত কি হ'ব বাৰু। ৰবীনৰ মনত থকা ভয়টোৰ কাৰণে তেওঁৰ মনলৈ সেই ভাৱটো আহে অফিচত কাম কৰি থকাৰ মাজতো। পুনাৰ স্কুল বন্ধ থাকিলে ৰবীনে মনে মনে ভাল পায়, আৰু ভয়টোৰ কাৰণে আচলতে ভাল পায়, মনত কেনেকুৱা ধৰণৰ কথাবিলাক আহে আমাক ইয়াত কৈছেই। কিন্তু ৰমলা অৱশ্যে বিৰক্ত হয়, কাৰণ ঘৰত থাকিলে উৎপাত কৰি থাকে ল'ৰা ছোৱালীকেইটা, স্কুললৈ যদি পঠিয়াই দিয়া হয় তেতিয়াহ'লে ভালকৈ থাকিব, পঢ়া শুনা কৰিব। কিন্তু ৰবীনে আকৌ মনত লাগি থকা ভয়টোৰ কাৰণে অকণমান অশান্তি পায়, ভাল পায়, স্কুলতটো বন্ধ থাকিলে তেওঁ ভাল পায়, কিন্তু ৰমলাই অশান্তি পায়। কেতিয়াবা অফিচৰ কাগজ পত্ৰত ৰবীনে মন দিব নোৱাৰে, চকু দুটা তুলি শূন্য দৃষ্টিৰে চাৰিওফালে এবাৰ চায়, কাষৰ মানুহবোৰৰ নিশ্চিন্ত ভাৱ দেখি খং উঠি যায়। কেতিয়াবা কি হয়, অফিচৰ কাম কাজত তেওঁৰ মন নবহে, কাৰণ অনবৰতে লাগি থকা ভয়টোৰ কাৰণে তেওঁ মন দিব নোৱাৰে। চকু দুটা তুলি তেওঁ এনেই শূন্য দৃষ্টিৰে চাৰিওফালে এবাৰ চায় কোনেনো কি কৰি আছে, আৰু কাষৰ মানুহবিলাকে অফিচত নিশ্চিন্ত মনেৰে কাম কৰি থকা দেখি ৰবীনৰ খং উঠে, কাৰণ ৰবীনৰ নিচিনাকৈ কোনেও অনবৰতে ভয় কৰি নাথাকে, আৰু মনৰ মাজত তেনেকুৱা ভয় এটা লৈ থাকিলে মানুহে কেতিয়াও শান্তিৰে জীৱনটো পাৰ কৰিব নোৱাৰে, মানুহে জীৱনত কেতিয়াও সুখী হ'ব নোৱাৰে। গতিকে নিশ্চিন্তভাৱে কাম কৰি থকা মানুহবোৰ যেতিয়া দেখে, মনত অনবৰতে ভয় লৈ থকা ৰবীনৰ খং উঠি আহে।
তেওঁ কাম কৰিব, ল'ৰা ছোৱালীকেইজনক মানুহ কৰিব, এইখিনি হ'লেই তেওঁৰ হ'ল। সেইকাৰণেইতো ভয়, মৰাৰ কাৰণে তেওঁৰ ভয় নাই। কিন্তু ইহঁতৰ কি হ'ব, ৰমলাৰ, ল'ৰা ছোৱালী তিনিটাৰ? ৰমলাৰ স্বভাৱত গভীৰতা নাই, কোনো কথাই গধুৰভাৱে ল'ব নাজানে, সোঁতত গা এৰি দিয়া স্বভাৱ। চকু বন্ধ থাকিলে ভয়ৰ কাৰণ নোহোৱা হৈ যাবনে? এতিয়া ৰবীনৰ মনত ভয়টো কি কাৰণে হৈছে, যে তেওঁ কাম কৰিব, ল'ৰা ছোৱালীকেইজনক মানুহ কৰিব, এইখিনিয়ে তেওঁ বিচাৰে, নিজৰ ল'ৰা ছোৱালীকেইটাক মানুহ কৰিব। সকলো পিতৃ মাতৃয়ে যেনেদৰে বিচাৰে, ৰবীনেও কাম কাজ কৰি নিজৰ ল'ৰা ছোৱালীকেইটাক সৎ মানুহ কৰি গঢ়ি তুলিব বিচাৰে। সেইখিনি হ'লেই তেওঁৰ হ'ল, আৰু সেইকাৰণেই ভয়। যদি হৈ নুঠে, তেওঁ ভবা কথাখিনি যদি নহয়, মৰাৰ কাৰণে তেওঁৰ কিন্তু ভয় নাই। কিন্তু তেওঁ যদি মৰে, ইহঁতৰ কি হ'ব, তেওঁ পৰিয়ালটোৰ কি হ'ব, ৰমলাৰ কি হ'ব, পত্নীৰ কি হ'ব, ল'ৰা ছোৱালী তিনিটাৰ? গতিকে মৰিবলৈ ৰবীনে ভয় নকৰে, কিন্তু ৰবীন যদি মৰি যায়, তেওঁৰ মনত ভয়টো হৈ তেওঁৰ পৰিয়ালটোক লৈ, যে ল'ৰা ছোৱালীকেইটাৰ কি হ'ব। ইয়াত ৰবীনৰ ল'ৰা ছোৱালী তিনিটা আছে, ইয়াত উল্লেখ কৰিছে, আৰু ৰমলাৰ কি হ'ব, কাৰণ ৰবীনৰ নিচিনা ৰমলা নহয়, ৰমলা স্বভাৱত গভীৰ নহয়, গভীৰতা নাই, কোনো কথাই গধুৰভাৱে ল'ব নাজানে। আচলতে ৰবীনৰ মনত থকা ভয়টোৰ কাৰণে তেওঁ হয়তো ৰমলাৰ স্বভাৱত গভীৰতা নাই বুলি কৈছে, যে ৰমলাই কোনো কথা গধুৰভাৱে ল'ব নাজানে। সোঁতত গা এৰি দিয়া স্বভাৱ, সোঁত যেনি গৈছে পানীৰ সোঁত, তেনেকেই গা এৰি দি সোঁততে উটি যোৱাৰ মানুহ হৈছে ৰমলা। চকু বন্ধ কৰি থাকিলে ভয়ৰ কাৰণ নোহোৱা হৈ যাবনে? আমি যদি কি হ'ব কি হৈছে একো নাচাওঁ, চকু মুদি থাকোঁ, তেতিয়াহ'লে ভয়ৰ কাৰণ নোহোৱা হৈ যাব নেকি? ৰবীনে কিমান বুজাবৰ চেষ্টা কৰে, তেওঁ মনত থকা ভয়টোৰ কাৰণেই হওক বা যি কাৰণতে নহওক, ৰবীনে নিজৰ পৰিয়ালটোক লৈ চিন্তা কৰে। আৰু হঠাতে যদি ৰবীনৰ কেতিয়াবা মৃত্যু হয়, তেওঁ পৰিয়ালটোৰ কি হ'ব, এই কথাবিলাক ভাবি ৰবীনৰ মনত অনবৰতে ভয়ে ক্ৰিয়া কৰি থাকে, আৰু সেইকাৰণে তেওঁ ৰমলাৰ স্বভাৱতো গভীৰতা নেদেখে, কোনো কথা ৰমলাই গধুৰভাৱে ল'ব নাজানে বুলি তেওঁ ভাবে। আৰু ৰবীনে বুজাবৰ চেষ্টা কৰে, বাৰু হঠাতে যদি মই মৰি যাওঁ, তুমি ল'ৰা ছোৱালীকেইটাক লৈ কি কৰিবা? ৰবীনে ৰমলাক সোধে যে মই যদি হঠাতে মৰি যাওঁ, তুমি ল'ৰা ছোৱালীকেইটাক লৈ কি কৰিবা? প্ৰশ্নৰ এটা যুক্তিপূৰ্ণ উত্তৰ দিয়াৰ সলনি ৰমলাই ভাবাবেগৰ উচ্ছাসত হুলস্থুল লগাই দিয়ে। সেইকাৰণেইতো ৰবীনৰ ভয়। বিপদৰ সন্মুখত থিয় হ'বলৈ নিজকে প্ৰস্তুত কৰি ৰাখিলে ভাল। তেওঁলোকৰ অফিচৰ কাকতি সিদিনাও অফিচৰ কাম কৰি গৈ ৰাতিটোৰ ভিতৰতে মৰি থাকিল। তাৰমানে ৰবীনৰ মনত অনবৰতে ভয়টোৱে ক্ৰিয়া কৰি থকাৰ কাৰণে এনেকুৱা কিছুমান কথা ৰবীনে ভাবি থাকে, যে তাৰ কাৰণে কৰিব নলগা প্ৰশ্ন কেতিয়াবা ৰমলাক কৰে, য'ত নেকি ৰমলাই দুখত, ভাবাবেগৰ উচ্ছাসত দুখ লাগি উত্তৰটো তেওঁ দিব নোৱাৰি হুলস্থুল কৰে। ৰবীনে সোধে যে হঠাতে যদি মই মৰি যাওঁ, তুমি ল'ৰা ছোৱালীকেইটাক লৈ কি কৰিবা? আৰু স্বাভাৱিকতে এজন স্বামীৰ পৰা সেই প্ৰশ্নটো সোধাৰ পিছত এগৰাকী পত্নীয়ে কেতিয়াও ক'ব নোৱাৰে যে আপুনি মৰি যোৱাৰ পিছত মই এইটো কৰিম, মই সেইটো কৰিম। সেইকাৰণে প্ৰশ্নটোৰ যুক্তিপূৰ্ণ উত্তৰ এটা ৰমলাই দিব নোৱাৰে, স্বাভাৱিকতে নোৱাৰিব, আৰু সেইকাৰণে ৰমলাই দুখত, আৱেগত হুলস্থুল কৰি দিয়ে। আৰু ৰবীনে কিন্তু সেই সময়ত ৰমলাৰ পৰা এটা যুক্তিপূৰ্ণ উত্তৰহে আশা কৰে, সেইকাৰণে ৰবীনৰ মনত ভয়টো আকৌ সৃষ্টি হয়। তেওঁ ভাবে যে বিপদৰ সন্মুখত থিয় হ'বলৈ নিজকে প্ৰস্তুত কৰি ৰাখিলে ভাল। কিন্তু আমাৰ এনেকুৱাওতো নহয় যে কোনোবা মানুহ ঢুকাব, সেই কথাটো মানুহে ভাবি থাকিব, তাৰপিছত তেওঁ কি কৰিব সেইখিনি প্লেন প্ৰগ্ৰেম কৰি থাকিব, এনেকুৱা কথা যিহেতু নহয়। গতিকে ৰবীনৰ মনত লাগি থকা ভয়টোৰ কাৰণে তেওঁ অনবৰতে বিপদৰ সন্মুখত নিজকে থিয় দি ৰাখিবলৈ ৰমলাক চেষ্টা কৰিবলৈ কয়। আৰু এনেকুৱা ধৰণৰ কিছুমান ঘটনা তেওঁৰ মনলৈ আহে, যিটোৱে নেকি তেওঁৰ মনৰ মাজত আকৌ ভয় সৃষ্টি কৰে। তেওঁলোকৰ অফিচৰ কাকতিৰ কথা তেওঁ মনলৈ আহিছে, যে সেইদিনাও অফিচৰ কাম কৰি গৈ ৰাতিটোৰ ভিতৰতে মৰি থাকিল। মানুহৰ মৃত্যু হঠাতে হয়, কোনেও নাজানে কাৰ মৃত্যু কেতিয়া হয়। গতিকে কাম কৰি থাকিছিল অফিচত, আৰু শেষত গৈ ৰাতিটোৰ ভিতৰতে মানুহজন ঢুকাই থাকিল। কিন্তু সেই কথাটো লৈ যদি ৰবীনে অনবৰতে চিন্তা কৰি থাকে, সেই কথাটো কেতিয়াও ভাল কথা নহয়। আৰু এই ভয়টোৰ কাৰণেই তেওঁ পত্নী ৰমলাৰ লগত বিভিন্ন কাৰণত কথা
সুৰ নিমিলে, আৰু সুৰ নিমিলাৰ কাৰণে তেওঁ অনবৰতে ভয়ত থাকোঁতে থাকোঁতে কি হৈছে, ইজন মানুহৰ কথা ভাবিছে, সিজনৰ কথা ভাবিছে, সত্য খুৰাৰ ল'ৰাটোৰ কথা ভাবিছে, ট্ৰাকৰ খুন্দিয়াই মৰা ল'ৰাকেইটাৰ কথা ভাবিছে। গতিকে অনবৰতে মুঠতে ৰবীনৰ মনত ভয় এটাই ক্ৰিয়া কৰি আছে, যিটো ভয় তেওঁ চেষ্টা কৰিও আঁতৰাব পৰা নাই। আজিলৈ এইখিনিয়ে তোমালোকক আলোচনা কৰিলোঁ। পৰৱৰ্তী ক্লাছত আমি ইয়াৰ পিছৰ অংশখিনি আলোচনা কৰিম। আশা কৰোঁ তোমালোকে আজি বুজি পাইছা আৰু গল্পটো আকৌ এবাৰ শুদ্ধ ৰূপত পঢ়িবলৈ চেষ্টা কৰিবা। আজিলৈ সামৰিছোঁ।